কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰত মই জড়িত হৈ আছোঁ আৰু যিয়ে বিচাৰি আছে মোক কংগ্ৰেছৰ প্ৰাৰ্থী যিয়ে বিচাৰি আছে মই তেনেকৈ নিৰ্বাচনী প্ৰচাৰত গৈ আছোঁ কেইদিনমান আগতে আমাৰ গুৱাহাটী লোকসভাৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামী বাইদেৱ আহিছিল তেখেতৰ লগত গোৱালপাৰা পশ্চিম সমষ্টিৰ যিখিনি অংশ গোটেইখিনিত মই একেলগে থাকি নিৰ্বাচনী প্ৰচাৰত অংশ লৈছোঁ বাকী ধুবুৰী লোকসভাৰ প্ৰাৰ্থীগৰাকীয়ে তেখেতে দেখা গৈছে যে মোক তেখেতৰ নিৰ্বাচনী প্ৰচাৰত বিচৰা নাই তেখেতৰ নিৰ্বাচনী কাৰ্যসূচী আদি তেখেতে মোক নজনায়ো বা তেখেতে যিসকলৰ পৰামৰ্শত গোৱালপাৰা জিলাত নিৰ্বাচনী চলাই আছে তেখেতসকলেও হয়তো মোক বিচৰা নাই নেকি যে আজি যে ইয়াতে মোৰ ঘৰৰ পদূলিতে যি সভা হৈ আছে মই গম পাই আছোঁ গম পাইছোঁ কিন্তু মোক কোনো কোনো ইনফৰ্মেশ্যন দিয়া নাই বা মোক মোৰ সমৰ্থকসকলে জনাইছে যে তাতে যিখিনি হেৰি হৰ্ডিংছ আদি লগোৱা হৈছে বা মিটিঙত বেনাৰ বেনাৰ প্ৰস্তাৱ তাত মোৰ ফটো তাত নাই গতিকে মই ভাবোঁ যে এইটো মোৰ কাৰণে এটা অপমান যে মই বিধায়ক হিচাপে এইটো মই অপমান বোধ কৰোঁ গতিকে যাৰ কাৰণে মই যিহেতু বিচৰাও নাই আৰু মোক প্ৰকাৰান্তৰ অপমান কৰি আছে গতিকে তেনেকুৱা নিৰ্বাচনী প্ৰচাৰ সভাতো যোৱাৰ প্ৰশ্নই নাই নে য'ত অপমান সময় হেৰি অপমান খাবলৈ কোনে যাব নাই মোক মাতাও নাই আৰু বৰঞ্চ এইটো ইণ্ডাৰেক্টলি অপমান কৰি আছে যি গ্ৰুপে মোক অপমান কৰি আছে সেই গ্ৰুপৰ লগত মই লগ কেনেকৈ হওঁৰ মজিয়াতে দলৰ মজিয়াতে অপমান কৰি আছে সহ্য কৰিব গোটেইখিনি কথা মই মোৰ নেতৃত্বক জনোৱা আছে যে আজি বুলি নহয় যে কেৱল হুছেইন ডাঙৰীয়া এটা দীৰ্ঘমদী পৰিকল্পনালৈ ধুবুৰী লোকসভাত আহিছে যি পৰিকল্পনা মই আৰম্ভণিৰ পৰাই বিৰোধ কৰি আহিছোঁ গোৱালপাৰা জিলা কংগ্ৰেছৰ সভাপতি নিযুক্তিৰ সময়ৰ পৰা গোৱালপাৰা জিলা কংগ্ৰেছ কমিটিৰ গঠন লখিমপুৰ ব্লক কংগ্ৰেছ কমিটিৰ সভাপতিকে মোৰ বিৰুদ্ধে ব্যৱহাৰ কৰা এই গোটেইখিনি কথা দীৰ্ঘমেদী এটা পৰিকল্পনা যে ডিলিমিটেশ্যনৰ যেতিয়া অলপমান অলপ অলপ কি হয় সেই সময়তে মোৰ মানুহ তেখেতসকলে বিভিন্ন প্ৰলোভন দি মোৰ পৰা আঁতৰাই নি বেলেগৰ লগত গতাই দিয়া বেলেগ লিডাৰৰ লগত গতাই দিয়া মোৰ অনুগামী যিবিলাক আছে মোৰ সমৰ্থকসকলক বিভিন্ন প্ৰলোভন দি পেলাই মোৰ পৰা আঁতৰাই নি বেলেগক গতাই দিয়া এই প্ৰক্ৰিয়াটো মই বহুদিনৰ পৰা লক্ষ্য কৰিছোঁ আৰু এই কথাখিনি প্ৰদেশ কংগ্ৰেছক বা নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ নেতৃত্বক মই লিখিতভাৱে মৌখিকভাৱে কেব বাৰু জনাইছোঁ আৰু যোৱা এই প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত মোৰ এটা সুকীয়া মতামত আছিল সুকীয়া মতামত এইটোৱেই আছিল যে এই সমষ্টিটো মিয়া বসতি প্ৰদান আৰু মিয়াসকলে প্ৰতিনিধিত্ব কৰিব পৰা এটাই মাত্ৰ সমষ্টি অসমৰ প্ৰায় ডেৰ কোটি মুছলমানৰ আশী লাখেই হৈছে মিয়া মুছলমান আৰু মিয়া মুছলমানৰ এজন প্ৰাৰ্থী হোৱাটো মই যথেষ্ট আশা কৰিছিলোঁ আৰু বিচাৰিছিলোঁ নেতৃত্বক তেনেকৈ কৈছিলোঁ দেখা গ'ল যে সেই কথাখিনি দলে মানি নলা নাই ঠিক আছে মানি লোৱা নাই দলে যি সিদ্ধান্ত লৈছে সেইমতে কাম কৰিব লাগিব এ ৰফিব হুছেইন ডাঙৰীয়াই প্ৰাৰ্থী বাছনি হোৱাৰ পিছতে দেখা গ'ল যে মোক গোৱালপাৰা জিলাত তেখেতে একমড কৰিব নোৱাৰে তেখেতৰ কেইবাজন সতীৰ্থ বিধায়কক লৈ যেতিয়া বহিছিলো তেখেতক মই স্পষ্টভাৱে কৈছিলো যে আপোনাৰ আপনিতো ইতিমধ্যে গোৱালপাৰা জিলাৰ দুটা সাধাৰণ সমষ্টিৰ কাৰণে দুজন ব্যক্তি আপুনি বাছনি লৈছে যিসকলক আপুনি কেতিয়াও এৰিব নোৱাৰে তেতিয়া মোক তেখেতে ইনডিৰেক্টলি বৰপেটা জিলাৰ হেৰি আশা দেখুৱায় মই বৰপেটা জিলাত কিয় যাম মানুহ য'ত জন্মে তাতে মৃত্যু হ'ব বিচাৰে সেইটো চবৰে বাসনা দেই সদায় জন্মস্থানত মৃত্যু হোৱাটো কামনা কৰে প্ৰত্যেকজন ব্যক্তিয়ে মোৰ ৰাজনীতিক জন্ম গোৱালপাৰা জিলাত ন ডাউট মই ৰচিদ মণ্ডল হিচাপে বৰপেটা জিলাত জন্ম লৈছো কিন্তু মোৰ কৰ্ম জগতখন হৈছে গোৱালপাৰা জিলা কাল মই এই জিলাত চাকৰি কৰিছো আজি যদি ৰাজনীতিত কনিষ্ঠ অভিযন্তা হিচাপে মই ডাঙৰ চাকৰি কৰা নাছিলো সাধাৰণ কনিষ্ঠ অভিযন্তা এজন আছিলো ডি আৰ ডি আৰ কনিষ্ঠ অভিযন্তা আছিলো গাঁৱৰ মানুহৰ মাজত কাম কৰাৰ সুযোগ পাইছিলো আৰু সেইখিনি আছিল মোৰ হেৰি প্ৰতিষ্ঠা লাভৰ ৰাস্তা সেইটোৱে আছিল মোৰ হেৰি ক'ব ষ্টেপ গতিকে বিছ বছৰ চাকৰিৰ যিটো হেৰি কৰ্মসূত্ৰে মই ইয়াতে ৰাজনীতিত প্ৰতিষ্ঠা লাভ কৰোঁ অৰ্থাৎ ৰাজনৈতিকভাৱে মই গোৱালপাৰা জিলাত জন্ম লাভ কৰোঁ গোৱালপাৰা জিলাই মোক জন্ম দিয়ে কোনে জন্ম দাতাৰ কলাৰ পৰা দূৰত গৈ মৃত্যুবৰণ কৰিব খোজে আৰু ৰাজনীতিত মোৰ বয়স হৈছে এতিয়াতো আৰু কিমান বছৰ মই ৰাজনীতিত থাকিম গতিকে এই ৰাজনৈতিকভাৱে বৃদ্ধ অৱস্থাত মই বেলেগ ঠাইত মৃত্যুবৰণ কৰিবলৈ যাম নাজানো আৰু কোনোবাই মই বিচাৰিলে মই নাজানো নহয় কোনোবাই বিচাৰিলে অৱশ্যে মোৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি হওক নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক আদি কৰি তেখেতসকলে মোক বাৰ বাৰ এছৰেঞ্চ দিছে যে আপুনি চিন্তা কৰিব নালাগে কিন্তু দেখিছোঁ যে ৰকিবুল হুছেইন ডাঙৰীয়া দুহেজাৰ এঘাৰ চনতো শ্বেখ শ্বাহ আলমক টিকট দিয়াৰ কাৰণে স্ক্রিনিং কমিটিত পাস করাইছিল কারণ রকম হোসেন ডাঙরিয়া চিনি পাবলাম বাকি নাই দুই হাজার এগারো সনতো চেষ্টা করেছিলেন দুই হাজার ষোলো আক্তার হোসেন শৈল নাম চাকরি করা তো তার শেখ সালম সাহাবক টিকট দেওয়ারখানে লাস্ট মুহূর্ত লকে যুঁজি ছিল দুই হাজার একুশে দেখা গেছিল যে ইউ ডি এফক এৰি দিয়াৰ কাৰণে বহুত চেষ্টা কৰিছিল গতিকে এই গোটেইখিনি কথা মই মোৰ লিডাৰশ্বিপক কোৱা আছে যে ৰকিবুল হুছেইন ডাঙৰীয়া মোৰ এণ্টায়াৰ হেৰি ৰাজনৈতিক কালত তেখেতে মোক কিমানখিনি সহায় কৰিছে সমৰ্থন কৰিছে এই কথাখিনি মই লিডাৰশ্বিপক কৈছোঁ আৰু এই কথাখিনি ৰকিবুল হুছেইন জানে যে তেখেত আমাৰ মুছলিম মুছলমান লিডাৰৰ মাজত ৰাজনীতিকৰ মাজত আটাইতকৈ জ্যেষ্ঠ অভিজ্ঞতাসম্পন্ন আটাইতকে ক্ষমতাশালী এটু স্বীকার করো